মই বৰ্তমান উপস্থিত আছোঁ নগাঁৱৰ পাইকাৰী বজাৰত আৰু পাইকাৰী বজাৰত আমি আজি পুৱাৰ ভাগত আমি আজি যি নগাঁৱৰ যি চামগুৰি অঞ্চলৰ ব্ৰহ্মচাৰী বা যি বিভিন্ন অঞ্চল আছে য'ত কৃষকে নেমু খেতি কৰে সেই অঞ্চলবিলাকত আমি গৈছিলোঁ আমাৰ সতীৰ্থ সাংবাদিক আমাৰ পুৰণীত আমাৰ হেমন্ত দাসে তেওঁ মন্তব্য সংগ্ৰহ কৰিছিলে কৃষকে যি নেমু বৰ্তমান পুনৰ ত্ৰিছ চল্লিছ টকাত বিক্ৰী কৰিবলগীয়া হয় যাৰ বাবে তেওঁলোকে যথেষ্ট তেওঁলোকে উচিত দাম নাপাই পেলাই যথেষ্ট

এটা নেমুৰ দাম পাঁচ টকা পৰ্যন্ত হয় আৰু এগৰাকীক তেওঁ কৈছে যে নিজে খেতি কৰে বুলি কৈছে মই আপোনাৰ পৰা দাদা আপোনাৰ পৰা নেমু কিমান কোন কিমানকে দিছে এশ টকা এনেকে আশী টকা এশ টকা তেওঁ এশ বিশ টকা দিছে আপুনি এশ টকা দেখুৱাইছো এয়া নেমু কোন কিমান কি এইবিলাক নগাঁও আৰু চামগুৰি ইয়াৰ পাৰ্থক্য দেখুৱাইছো নগাঁও আৰু চামগুৰিত এই যি পাৰ্থক্য কৃষকৰ মাজত যি ৰাজ্যত যি কৃষি বিপণন যি পৰিষদ আছে তেওঁলোকে কৃষকৰ সামগ্ৰীসমূহ উচিত দামত যি বিক্ৰী নকৰাৰ ব্যৱস্থাৰ ফলতে দেখিবলৈ পোৱা গৈছে যে এতিয়া কৃষকে মূৰে কাপলৈ হাত দিব লগা হৈছে যথেষ্ট কষ্টৰ মাজত যি দেখিবলৈ পোৱা গৈছে এফালে বানপানী প্ৰচণ্ড গৰম তাৰ মাজতো কিন্তু কৃষকে খেতি কৰাৰ পিছতো কৃষকে উচিত মূল্য নাপায় আৰু কৃষি বিভাগ যি ৰাজ্যৰ কৃষি বিভাগৰ কৃষি উপন পৰিষদ আছে তেওঁলোকৰ বাবেই বৰ্তমান তেওঁলোকৰ যি যি তেওঁলোকৰ অকৰ্মণীয়তাৰ বাবেই দেখিবলৈ পোৱা গৈছে যে বৰ্তমান কৃষকে উচিত মূল্য নাপায় হাহাকাৰ কৰিবলগীয়া হৈছে টেঙাৰ মূল্য কিমান এতিয়া চল্লিছ টকা ত্ৰিছ টকা পঞ্চাছ টকা অৱস্থা বেয়া আৰু বজাৰ বজাৰ এনেই পাই পাইকাৰী ধৰক চল্লিছ টকা পঞ্চাছ টকা বজাৰত গ্ৰাহকে কিনিবলৈ যাওঁতে গ্ৰাহকে কিনিবলৈ যাওঁতে এতিয়া আমাৰ মিতিৰ কুটুম কিছুমানৰ পৰা গম পাওঁ যে এতিয়া বিশ টকা পোন্ধৰ টকা এতিয়াও শালি কিনি আছে এতিয়া গুৱাহাটীততো ইয়াত দুটা নেমুৰ দাম এযোৰা নেমুৰ দাম বিশ টকা কিন্তু আমাৰ ইয়াত চল্লিছ টকা ত্ৰিছ টকা পোন চলি আছে এতিয়া মধ্যভোগীখিনি আমাৰ পৰা সুবিধাখিনি ইয়াতে ইয়াতে বেছিকৈ খায় আমি যিমান পাওঁ মধ্যভোগীয়ে তাতকৈ দুগুণ পায় খেতিয়কতকৈ বেছি খেতিয়কে মধ্যভোগীয়ে বেছি বেছি পায় মধ্যভোগীয়ে আচল মুনাফাটো লৈ গুচি যায় মানুহৰ নেমু খেতি আছে আমাৰ ব্ৰহ্মচাৰী সত্ৰত এতিয়া নাই বুলি আশী নব্বৈ ঘৰ মানুহৰে নেমু খেতি আছে মোৰ এতিয়া তেৰ বিঘামান আছে লাভ নাই লাভ এতিয়া মানে বস্তুখিনি নেবেচিলেও নোহোৱা হ'ল এতিয়া যিটো দাম এতিয়া দহ পোণ বাৰ পোণ টেঙা নিলেই মানে এই চাইকেলখন বা মটৰ চাইকেলখনত যিটো ৰাস্তা মানে তেলৰ খৰচটো নোলায় ইপিনে মাচুল দিব লাগে নেবেচিলে নহয় কাৰণে বেছি থাকিব লগা হৈছে বানপানী অঁ বানপানীত নেমুৰ বাৰীততো বানপানী এতিয়া এক আঠোতকৈ ওপৰত মোৰ বাৰীত বা মোৰ বাৰীখনেই ওখ কিন্তু তাতেই একা আঠোতকৈ ওপৰত পানী এতিয়া জলকীয়া খেতিটোতো অঁ জলকীয়া খেতি কৰিছিলোঁ এইবাৰ তিনিবিঘামান জলকীয়া খেতি কৰিছিলোঁ কিবা এটা বোলো পাম কিন্তু কথাটো কি তাৰে জলকীয়া খেতি এতিয়া আধা প্ৰায় এবিঘাতকৈ বেছি জলকীয়া মৰি গ'ল প্ৰথম তুলিছিলোঁ আৰু সেইদিনাখন মৰা গছখিনি তুলিছিলোঁ চাৰে ছয় কেজিমান ওলাল গছখিনি মধ্যভোগীহে লাভ হয় সেইদিনাখন জলকীয়া বেচিলোঁ চাৰে ছয় কেজি ছশ টকা খুচুৰা মই খিয়াল কৰিছোঁ দুশ টকা কেজি বেছিছে তাৰমানে আমাৰ পৰা এশ টকাও নল'লে তেওঁলোকে পঞ্চাছ টকা পোৱা বেছি আছে মোৰ নাম হিৰেন কলিতা ব্ৰহ্মচাৰী ডেঘৰ নেমু খেতি আমাৰো আছে মানে মোৰ লগতে ব্ৰহ্মচাৰীৰ এই বিশেষভাৱে নেমু খেতিৰে বিশেষ সকলো মানুহৰ ঘৰতে নেমু খেতি আছে প্ৰতিঘৰ মানুহৰ পাঁচ বিঘাৰ পৰা দহ বিঘা পোন্ধৰ বিঘালৈকে নেমু খেতি আছে কিন্তু ঘটনা হয় কি এতিয়া যিটো নেমুৰ দাম এই নেমুৰ দামত আমাৰ ইয়াত এতিয়া ত্ৰিছ টকা চল্লিছ টকা পোন নিওঁতে নাই কিন্তু বজাৰত তাত দুশ টকা আঢ়ৈশ টকাতো দাম আছে প্ৰথম কথা আৰু দ্বিতীয় ঘটনা হৈছে কি এতিয়া যিহেতু এইবাৰ ব্ৰহ্মপুত্ৰৰ যেতিয়া মাথাউৰি ভাঙিলে ভঙাৰ লগে লগে বনচাই সত্ৰৰ প্ৰায় মানুহৰ নেমু খেতিত পানী সোমাই গ'ল এই নেমু খেতিত যিহেতু পানী সোমাই গ'ল গতিকে এতিয়াতো সেই নেমু খেতিবোৰ মানে বেয়া পদ্ধতিলে গে আছে যেহেতু কিছু নেমু গছ নেমু গোট গেলি গেছে গতি এটা মানে কৃষক সকল দীঘ হয়ে পড়ছে নাই আমার এর ইয়াত ধর ত্রিশ টাকা পা চলিশ টাকা পণ নেম চলি আছে কিন্তু বজারতো দাম বেশি চলি আছে এতিয়া পাইকাৰী খুচুৰাকৈ কোনোবাই কিনিব গ'লে হালি বিছ টকা ত্ৰিছ টকাকৈ কিনে কিন্তু আমাৰ ইয়াত পোন আশীটাত ত্ৰিছ টকা চলি আছে তেনেকুৱা মধ্যভোগীয়ে এইটো হেৰি কৰি দখল কৰি আছে বজাৰটো গতিকে কৃষকসকলে যিটো পৰিশ্ৰম কৰে বা তাত যাৱতীয় যি সাৰ সুৰ দিব লাগে গতিকে সেই সাৰ সুৰৰ মূল্যই নুঠা হৈছে কৃষকসকল কৃষি মন্ত্ৰীৰটো ভূমিকাটো বিশেষ থাকিব লাগিছিল কিন্তু সেই ক্ষেত্ৰত দেখোন বজাৰৰ যিটো মূল্য আৰু কৃষি কৃষি বিভাগৰ যিটো হেৰি তাত কোনো নিষ্ক্ৰিয়তা দেখা পোৱা যায়